তো বন্ধুসকল এইটো হল মোর ভিডিওর প্রথম পার্ট আর এটা সেকেন্ড পার্ট আপনাদের লগত কিছু ডবল পাব এটি ফান্ডনে কা রাস হওয়ার ইয়ে খাস করকে যে হেলথ কে লিয়ে বহুত হি জ্যাদা বেনিফিটস হো রহা হ্যায় জেসে কি লিভার কে লিয়ে ইয়া ফির আগার আপকো ইয়া পে ऐसे इमरानदा चीजों के लिए ये जो मतलब गन्ने का रस है ये सबसे बढ़िया हो रहता है। इमरानदा खुद बिक्री करिया से दिया इमरानदा कोई आता कोई यार रगत खाले लिबाल वाले थके किडनी वाले थके माने सको वाले के लिए बहुत ही ज्यादा अच्छा होता है ये सको वाले थके इमरानदा मेरे व्यवसाय स्टार्ट कर जॉन्डिस जो बोलते हैं ना इसके लिए वन ऑफ द बेस्ट मेडिसिन है ना। हमेशा आप पियो तो डेफिनेटली लिवर जब खराब होता है उसके बाद जंडिस होता है तो ये हमेशा पियेंगे तो यहाँ पे लिवर खराब नहीं होगा। लिवर जब खराब नहीं होगा तो जंडिस होगा ही नहीं। Once more! मुंबई में हम जाते हैं तो वहाँ पे मसाला इतना ज्यादा रहता है कि मतलब हम मसालों से क्या होता है पेट खराब होता है उसके बाद जंडिस होता है। तो जब मुंबई लोग जाते हैं उसके बाद ये पीना शुरू कर देते हैं तो वो हेल्थ के लिए करते हैं ताकि कोई बीमारी ना लगे। तो रुको जरा, बेस्ट मेडिसिन फॉर द लिवर। পার্ক এখনের কাষত আহিছো, এখনের নাম কি নাম আছে দাদা? এখনের অগ্নিগড় পার্ক, মানে তেজপুরের ওচরত পড়ে। আগতে তেজপুর হয়ে অরুণাচল মানে বহুত কবাক কবাক গৈছিল, কিন্তু আসল তেজপুর ইমান ফুরা নাই। আজি প্রথমবার ফুরবলে আহিছো, ফুরা কই আহিছো আর। তো এটা ইমরানদার টিকেট ললে আমার কারণে, আমি টিকেট লই ইয়াত আহি কলো আমি ইউটিউবার, আমাক মানে আমাক ডিসকাউন্ট দি দিয়ক, কিন্তু নিদিলে। আর গজব বেজ্জতি হ্যায়। তো অগ্নিগড় পার্কর উপরে দি জীবনের প্রথমবার অগ্নিগড় পার্ক কেতিয়া যাওয়া নাই। আর দোস্ত ফিলহাল আ সাউক আপনার ওকে চিড়িয়া হে সে করকে হম উপর আ চিড়িয়া মহব্বত মে তো ই আশিক কি বন্ধতা হবি বানা अगर ইকরার হয়ে যায়। মানে এখন গুয়াহাটির যে গান্ধী মণ্ডপ, গান্ধী মণ্ডপের নিচিনা আর অলপ দেখো সাউথ। আবে জলদি বল, কাল সুবে পনভেল নিকল। ব্রহ্মপুত্র ফিল্টার লাভ পারে আপনার লোকে ইয়াতীয় হয়। হ্যাঁ চাওক আপনাদের, ইয়ারপর তিয় হয় মানে ব্রহ্মপুত্র একবারে কাষতে আছে ব্রহ্মপুত্র নদী। হ্যাঁ মধ্যে এখন অগ্নিগড় পার্কত আহি প্রথমে ইয়াত কেইজোপামান ফুল ফুল গছ দেখবলে পাব। হ্যাঁ আর কি আছে এই সাইডত মই অলপ দেখাই আছো রব। বাইদেউ কি আছে পার্কখনত? এই একো পোৱা নাই ধুন, আমি সোজাৰ পৰা আহিছো আচলতে। অঁ ইউটিউবটো আসলতে এনেকুৱা বস্তু, মানে যতে যোৱা যোৱা যায় লাগিলে তেখেত যি ধৰ্মাৱলম্বীৰ হওক, যি ভাষাৰ হওক, যি কৃষ্টিৰ হওক, আচলতে মোবাইলটো আৰু ট্ৰাইপডটো দেখাৰ লগে লগে মানে গম পোৱা যায় এখেত ইউটিউবাৰ হয়। তেনেকুৱা এজন ব্যক্তিক লগ পালোঁ মই, মই আহি আছোঁ। আৰু এই চাওক এখেত হ'ল, এখেত হ'ল অ ভয়া, আচল মে উনকো আসামিজ নেই আতা ইছিলে, মই হিন্দী মে বাত কৰো ভয়া, তোৰা মে মোবাইল মে শ্বুট কৰ ৰহা না ইছিলে, আচ্ছা কথা পুচ্ছা নেই এই সাইড আ যাইয়ে, তো কোৱালিটি তোৰা আচ্ছা আচ্ছা আয়েগা। তো এখন তো উনকো মে মিলা উদার আকে হাম তেজপুর মে আয়া হে আকে ও ভাই কো মিলা, ও ভাই ভিডিও বানা রহা থা কুছ আলাগ হি তরিকে সা সিনেমেটিক শর্ট কি আলাগ হি তরিকে কা ভিডিও বানা রহা থা ভাইয়া। তব মানে জব দেখা হিমনন ভাই নে বলা জো আনবক্সিং ইন্ডিয়া কা ওনার হে আপ লোক কো পতা হি হোগা, উনোনে বলা শায়দ ও ইউটিউবার উনকো বুলাও, বাদ মে হাম বুলায়া আকে দেখা ও ভিডিও। কে নাম হে আপনার বলা? মেরা মালকিয়ত হে নাম ও চ্যানেল কা নাম হে রাইডার PB06। জি স্যার। তো আপ লোক রাইড মে আয়ে হে কিয়া? হ্যাঁ হাম লোক রাইড মে আয়ে হে। कितना जन? एक्चुअली मैं सोलो राइड कर रहा हूँ अभी तो फिलहाल, और ये सेवन सिस्टर्स का पूरा राइड करूंगा अभी। सेवन सिस्टर? अच्छा अच्छा, वो जो आसाम मणिपुर मेघालय अरुणाचल। बिल्कुल, बहुत भाई वो है। कहाँ का है भैया आप? मैं बेसिकली पंजाब से हूँ। पंजाब का है? तो पंजाबी पाजी है तो अच्छा भैया, वो जो पंजाब का पाजी का मतलब क्या होता है? हम तो पाजी ब्रदर। अच्छा अच्छा, तो पंजाब का पाजी है, पाजी का चैनल का नाम पीबी राइडर, राइडर PB06। तो पाजी का चैनल को सब सब्सक्राइब करो, सेवन सिस्टर्स का पूरा वीडियो देखने के लिए। और पाजी का ये देखिए, ये देखिए पाजी का वो जो बहुत अच्छा खासा ब्लॉग बना रहा है, ये जो आईफोन 12 या 13 है, वो 12 है, आईफोन 12 है, मेरा चैनल का वो है आप देखिए। और भैया का वो अच्छा वाला माइक लगा हुआ है और ट्राइपॉड सब कुछ है, तो आप लोग पाजी का पाजी को सपोर्ट कीजिए, हमारा आसाम का जितने भी है लोग, क्योंकि बाहर से आके उधर हमारा आसाम दिखा रहा है बाहर का लोगों को, तो उनका चैनल सब्सक्राइब करना बनता है। तो बहुत अच्छा लगा मिलके, मुझे बहुत अच्छा तो लगा मिलके, तभी मिलेंगे फिर you। ठीक है, मेरा वीडियो का नीचे आपका इंस्टाग्राम है, आप मैसेज कीजिएगा, मैं उधर वो करूंगा। ठीक है, तो बाय बाय, चलते हैं। बाय गाइस, बाय बाय, बाय बाय। তো বহুত ভাল লাগিল তেখেত লগ পাই। আর মই আসলতে মোর এটা মানে অভ্যাস আছে, মই যদি করবার যাও আর এনেকা মোর চিনাকি যদিও নহয় বা মই মই যেটু
ফিল্ডত কাম কৰি আছো তেনেকুৱা ফিল্ডত কাম কৰা যদি কাৰোবাক পাওঁ তেনেহ'লে মই ভিডিঅ' এটা কৰোঁ কাৰণ যিহেতু ময়ো এনেকুৱা গৈছিলোঁ এবাৰ বাহিৰৰ অৰুণাচল গৈছিলোঁ আৰু এইখনে হ'ল পাৰ্ক আৰু দেখুৱাবলগীয়া একো নাই ইয়াত চিৰি অলপ কেতিয়াবা চিৰিৰ নিচিনা কিবা আছে ইয়াত ওপৰত উঠি আপোনালোকে ফটো ল'ব পাৰে আৰু এইখনে হ'ল পাৰ্ক আই চাওক এদিন বৌক লৈ আহিলে তো অলপ ফুৰিলে হয় কি বৌক লৈ আহিলে মানে মই কি জানে আপুনি মই মানে ফেমিলি বস্তুটো মই হাইড কৰি ৰাখিব বিচাৰোঁ মই ইমান হেৰি হাইলাইট কৰিব নিবিচাৰোঁ হয় হয় তাকে পাৰ্চনেল লাইফটো ইমৰানদাই কাকো শ্ব' কৰিব নিবিচাৰে তেখেতে হাঁহি ফূৰ্তিত যেনেকুৱা আপোনালোকে দেখিবলৈ পায় মানে দুখবোৰ দেখুৱাব নিবিচাৰে অকল কি দুখ মানে তাত কি দুখ আছে তুমি কি ক'ব বিচাৰি আছা মানে ইমৰানদাই নিজে ভিডিঅ'ত আহে সি আহে এটা বৌক নোলায় হ'ব পাৰে তেখেতৰ পাৰ্চনেল কিবা দুখ আছে নাই দুখ একো নহয় সেইকাৰণে এক্সপ'জ নকৰোঁ মানে বৌৱে কেমেৰা চেমেৰা ভাল নাপায় চাগে কেমেৰা ভাল নাপায় মানে কি মই মানে কেমেৰাত লৈ নাহো সেইটোৱে এটা ঢোল সে দেখি ইস বন্দে কো বহুত জ্যাদা চিল্লাতা আইলে কার মেরে কো মেরে কো জানতা নহীঁ হ্যায় ইয়ে সবসে প্যার হো গে মেরা মুশকিল হোতা হ্যায় দিল কো সমঝানা হুয়ে বেচেন পহল বার হমনে রাজ লে জানা আমি আইছো এখনত এখনত আইছো এসে আপনারা আই এম পি সি কোড দেখা আছে আই এম পি সি নন্দ আই এম পি ও আই এম পি আই এম পি সিনেমা দিয়াত আমি আইছো এখন ফার্স্ট টাইম মুভি চাবলৈ আৰু এটা ক'ব নালাগে ইয়াতে আমি আহিছোঁ এতিয়া গৈ আছোঁ আৰ আৰ মুভি চাবলৈ আৰ আৰ ত্ৰিপুলাৰ ত্ৰিপুলাৰ চাবলৈ গৈ আছোঁ আৰু চিনেমা চিনেমা জীৱনৰ প্ৰথমবাৰ জীৱনত কেতিয়াও চিনেমা চাবলৈ যোৱা মানে জীৱনত কেতিয়াও মুভি আহি কিবা হলত চাবলৈ অহা নাই জীৱনত প্ৰথমবাৰ আহিছোঁ ৰ'ব আমি সোমাই আছোঁ ইয়াতে ইয়াতে সোমাই আছোঁ আৰু চিনেমা চাবলৈ জীৱনত ফাৰ্ষ্ট টাইম আহিছোঁ কেতিয়াও অহা নাই ত্ৰিপুলাৰ চাবলৈ গৈ আছোঁ আকৌ নামিব ৰ'ব মই একো নাজানো আকৌ তিনি নম্বৰত যাম তিনি চিলেক্ট কৰক তাৰ তাত যাব নিজে নিজে যাবগৈ নিজে নিজে অকলে অকলে যাবগৈ তোলাই চাওক এখন হ'ল তেজপুৰ টাউন আৰু আৰু এখন হ'ল তেজপুৰ মাৰ্কেট আৰু এয়া চাওক দিছ কল গাঁৱলীয়া ল'ৰা আহিছে চিটিৰ মাজতো আহি একেলগে চাৰিওজন এনেকুৱা লাগি আছে ফিল্ম শ্বুট কৰি আছো দিছ কল গাঁৱলীয়া ল'ৰা চিনেমা চাবলৈ আহি ইমান ডাঙৰ লাইন দেখো ভাই কি আমি ইয়াত জেলেপি কিনিম নেকি অ' হিমৰান্দা ইয়াত কি আমি জেলেপি কিনিব আহিছো নেকি ইয়াত ইমান লাইন চলি এক কাম কৰ 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰিবি জীৱনৰ প্ৰথমবাৰ সোমাই গৈছোঁ চিনেমা হলৰ ভিতৰত আৰু শ্বপিং মলৰ ভিতৰত আৰু এতিয়া মানে আমি চাবলৈ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাম ৰ'ব আৰু এয়া চাওক হলৰ ভিতৰত মই লাহে লাহে দেখুৱাই আছোঁ কাৰণ ইয়াত মানে ভিডিঅ' কৰা এলাও নাই নহ'লে মোক মাৰিব পাৰে সেইকাৰণে জাষ্ট আপোনালোকক দেখুৱাই আছোঁ বাই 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 তো বন্ধুসকল এইটোৱে আছিল আজিৰ সৰু ভিডিঅ' তেজপুৰৰ পৰা আপোনালোকক যি পাৰিলোঁ দেখুৱাবৰ চেষ্টা কৰিলোঁ অলপ কিবা কিবি দেখুৱালোঁ যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে এটা লাইক কৰি দিব এটা কমেণ্ট কৰিব আৰু এটা শ্বেয়াৰ কৰি দিব আৰু যদি ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় অসম